আমাৰ ইউটিউব চেনেল কোনাল এইচআৰ ব্লগ সদ্যহতে আপোনালোকক ক্ষমা মাৰ্জনা বিচাৰিছোঁ আজি তিনিদিনমান হ'ল মই ক'তো যাব পৰা নাই কামৰ পিছাৰৰ কাৰণে আপোনালোকক ব্লগো দিব পৰা নাই চ' চাওঁ আজি কি কৰিব পাৰোঁ কি কৰিব আজি শনিবাৰ অকণমান টাইম পাইছোঁ লগৰ দুজন আহি আছে চাওঁ ক'লৈকে যাব পাৰোঁ আজি গতিকে আপোনালোকে অকণমান মৰম কৰি থাকিব চাই থাকিব দুৰ্বল দলং দেই ভাইটি লাহে লাহে যাবা দুৰ্বল দলং তেতিয়া দলংখন নাছিল তাৰমানে এয়া আমাৰ ৰাকেশ ৰাইডাৰ দুগাইছ আমি মুৰাদেৱ মন্দিৰ আহি পালোহি মুৰাদেৱ দেৱালয় আমি বৰ্তমান আহি পালোঁ এতিয়া ভিতৰত যাম আমি গাইড চাই থাকিব ভিডিঅ'টো মই ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক কৈছিলোঁ যে মোৰ কামৰ পিছৰ কাৰণে খুব ক'তো দূৰত যাব পৰা নাই গতিকে আজি অকণমান ওচৰ ঠাইতে আহিছোঁ মানে মুৰাদেৱ মন্দিৰত আমাৰ পৰা খুব বেছিতে বেছি 12 কিলোমিটাৰমান হ'ব বেছি দূৰ নহয় তো আমি মুৰাদেৱ মন্দিৰত আহিছোঁ আজি অকণমান পূজা কৰিবৰ কাৰণে বৰষুণ আহিল সেইকাৰণে আমি হোটেলত আহিলোঁ কি ক'লা বৰষুণ দিছে দবা পিঠা বৰষুণ দবা পিঠা ক'ত দিছে তুমি ফাঁকি দিছা নহয় এইটো বিৰাট ডাঙৰ বেয়াকে ভাইটি হোটেলত লৈছা নি চাহ বা বৰষুণ দিয়াৰ কাৰণে হোটেলতে আহিলোঁ চাহ তাহ খাই লওঁ আহক আমি অকণমান পুখুৰীৰ পৰা আহোঁ আপোনালোকৰ পুখুৰীটোৰ পানী কেতিয়াও নুশুকায় যিমান খৰালি বতৰে হওক পুখুৰীটোৰ পানীটো ইয়াতে ইয়াতে কানেকশ্যন আছে আপোনাৰ ইয়াৰ পৰা পানীটো তাতে যায় তাতে ফুল দিলে ইয়াতে ওলায় এটা খুব মাহাত্ম্য থকা ধৰণৰ কথা কি বস্তু আপোনালোকে জনাবচোন মোক মাত্ৰ মই গাহৰ তলত পালোঁ বাৰু এইটো কি বস্তু আপুনি জনাবচোন চাই লওক ভালদৰে এইটো সম্পূৰ্ণ আকাৰটো কমেণ্ট কৰি জনাব এইটো কি বস্তু যদি চিনি পায় লাইক কমেণ্ট কৰিব লগতে যদি আপুনি নতুনকৈ চাই আছে চেনেলটো তো ছাবস্ক্রাইব কৰিব নাপাহৰিব আজিলৈ এৰিছোঁ ধন্যবাদ জয় আয়